Good morning everyone. Iman dine non stop borokhunor pisot aji road kon dekhi kiman je bhal lagise. Ratipa hu uthiye ekon drishyo dekhile birate bhal lage. Apnaloke video dekhiye gom paise kenuka dhuniya. Kintu apuni jodi asolke dekhe yare Arunachalor prakritik khondoijjo mane birate bhal lage. Aru balcony pura etu drishyo hole tu aru kothai nai. ইয়াতে মই ৰাতিপুৱা কামখিনি কৰি আও এনি অফিচত যোৱা পিছত সকি এখন লৈ চাই একাম লৈ ইয়াতে বহি যাও আৰু তাৰ পিছত জিমান জি চিন্তা কৰিব লগা আছে ভাবিব লগা আছে সব ইয়াতে বহি বহি হৈ যায় আজি হৈছে সানডে 13 জুন আৰু মই এটা ৰাতিপুৱা ব্ৰেকফাস্ট বনাবলৈ লৈছো ভাবিছো আজি সানডে স্পেশাল পুৰি আৰু আলুৰ সবজি এখন বনাও বুকা খাটত যে বনায় সিম্পল কে মানে বেছি কো মছলা নিদিয়া কে মই প্রেসার কুকারতে একলগে গুটেখিনি বস্তু ভাজি লৈ ইয়াতে বনাই দিও বুলি ভাবিছো মই প্রথমতে তেলত জিরা ফুটাই পেলাই তাতে পিয়াজ আদা নহৰু পেস্ট বিলাহি আৰু নৰসিংহ পাত আৰু তেলতে মই জলকীয়া এটাও দিছিলো তেনেকে ভালকে ভাজি লৈ তেনেকে সিম্পলকে আলুখিনি দি পেলাই সবজিটো বনাইছো মছলা মই ইয়াতে অকল হালধি দিছো এয়া নিমখ দিছো আৰু জিরা গুড়ি দিছো বেলেগ আৰু একো দিয়া নাই তেনেকে আজি সবজিখন বনাইছো আজি যেহেতু সানডে সেইবাবেই চাগে আমাৰ ঘৰৰ তলত ঢেৰ আলহী আহিছে চাওক এফালে ছাগলী আৰু এফালে গৰু দেখি মোৰ বৰ ভাল লাগিছে ইয়াতে বেছি মানুহ যিহেতু দেখাই নাপাওঁ খুব কমেই মানুহ আছে কিন্তু এইবোৰ জন্তু দেখিলেও ভাল লাগে আৰু আজি ৰ'দ দিয়া দেখি চাগে সব ওলাই আহিছে এজনটো একদম আমাৰ ঘৰৰ ভিতৰতে সোমালে লাঞ্চ কৰিবলৈ মাতি দিওঁ নেকি তেওঁ এই টাবজোপাত কিনো গজিছে একো ধৰিবকে পৰা নাই এটা টাবতে তিনিটামান বেলেগ বেলেগ পাত গজিছে এয়া চাওক এইকেইটা কি হয় মই নামটো নাজানো কোনোবাই জানে যদি ক'বচোন আৰু এয়া দীঘল দীঘলকৈ এয়াটো আছেই আৰু এয়া ভিতৰটো আছে তিনিবিধমান বেলেগ বেলেগ 3-in-1 আজি লাঞ্চলৈ বনাবলৈ লৈছোঁ এইটো অইল ফ্রি চিকেন যিহেতু অকণমান অইলি খোৱা হ'ল ব্ৰেকফাষ্টত পুৰি চব্জি চ' ভাবিলোঁ এতিয়া আমি হেল্ডি চিকেনে বনাওঁ ৰেচিপি এটা চ' আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিছোঁ ৰেচিপিটো মই প্ৰথমতে পিঁয়াজ আদা নহৰু পেষ্ট নৰসিংহ পাত কেইটামান তাৰপিছত ধনিয়া আৰু জলকীয়া দিছোঁ এটা জলকীয়া কাটি দিছোঁ
আৰু তাৰ পিছতে মোৰ অকমান মগু এনেকে তিয়াই থৈছিলোঁ গাজুলা বলে তাকে মই এনেকে দিছোঁ তাৰ পিছত মই তাতে নিমখ অকমান দি মিক্সিত মাৰি লৈছোঁ চিকেনটো যেহেতু মই মেৰিনেট কৰিয়ে থৈছিলোঁ তো সেইটো চাই মই পেলাই ইয়াতে নিমখ দিছোঁ তাৰ পিছত এইখিনি মিক্সচাৰ মই মেৰিনেট কৰা চিকেনখিনিৰ লগত ধুনীয়াকৈ মিক্স কৰিছোঁ ভালকৈ এইখিনি গোটেই মিহলাই লৈ পেলাই আপোনালোকে থৈ দিব পাৰে অলপ দেৰি মই কিন্তু লগালগ বনাই দিছোঁ প্ৰেচাৰ কুকাৰ এটাত মই একো তেল চেল নিদিয়াকৈ চিকেনখিনি দি অকণমান লৰাই লৈছোঁ তাৰপিছত তাতে অকণমান পানী দি পেলাই এনেকৈ হুইচেল তিনিটামান মাৰিলে হ'ব তাৰপিছত ৰেডি হৈ গ'ল আমাৰ ইয়াম্মি আৰু হেলডি চিকেন কাৰী মই এইটো পুৰা নিজৰ মতে বনাইছোঁ নিজে ভাবি ভাবি আৰু ভাবিছিলোঁ ভাল হ'লেহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি যিহেতু খাবলৈ বিৰাতে ভাল হৈছে আৰু বিৰাতে হেলডি হয় কাৰণ ইয়াতে এটোপালো তেল নাই গতিকে আপোনালোকেও এনেকৈ বনাই চাব পাৰে চাওক ৰ'দখন বেছি দেৰি নাথাকিলেই আকাশখন কি ধুনীয়া নীলা হৈ আছিলে এতিয়া গোটেই ক'লা ডাৱৰেৰে ঢাকি দিলে আবেলি চাহকাপ খোৱাৰ পিছত মই এনেকৈ কিটচেনৰ বস্তুবোৰ ডাইনিঙতে আনি দিছোঁ ছানডে ছানডে মই যিহেতু এওঁ ঘৰত থাকে আৰু সেইকাৰণে অলপ অলপ চাফ চিকুণ কৰিবলৈ ট্ৰাই কৰোঁ আৰু যিহেতু পানী নাথাকে দিনটো সময় পালেও একো কৰিব নোৱাৰোঁ এতিয়া আবেলি 7:30 যিহেতু পানী আহিব মই তাৰ আগতে যিমানখিনি পাৰোঁ বস্তুখিনি এনেকৈ অজৰাই লৈছোঁ আৰু বেছিভাগ মই অলপ অলপকৈ ধুইয়ে লৈছোঁ ধৰি থোৱা পানীৰে বাকী পানী আহিলে এইখিনি ধুবলৈ থৈ দিছিলোঁ পাকঘৰত লাগি থকা কাপোৰখিনিও মই এনেকৈ ছানডে কেতিয়াবা লেতেৰা হ'লে এনেকৈ ধুই দিওঁ গৰম পানীতে অকণমান চাৰ্ফ আৰু ভীম লিকুইডটো দিওঁ তেতিয়া মানে গোন্ধটো ভাল আহে দি পেলাই তাতে মই কাপোৰখিনি এনেকৈ সিজাই লওঁ তেতিয়া গোটেই যিমান তেল চিকুটি লাগি থাকে চব ধুনীয়াকৈ গুচি যায় ভালকৈ চাফা হৈ যায় এইবোৰ চাফ চিকুণ কৰি থাকোঁতে মোৰ পানী গ'লেই আৰু এতিয়া এইবোৰ কৰাৰ পিছত ইমান গৰমো উঠিছে ভাগৰো লাগিছে ডিনাৰলৈ একো কৰিব মন যোৱা নাই আৰু আজি আটা মাৰি থোৱাও নাই আৰু ভাত বা দাইল তেনেকুৱাও একো নাই চাওঁচোন কিনো বনাওঁ অকল ৰৈ যোৱা ভাতকেইটামান আছে দুপৰীয়াৰ তাকো অকল এজনৰে এটাকে আছে আৰু চিকেন কণো আছে দুপৰীয়াৰ কিন্তু এতিয়া আকৌ ৰাতি সেইখিনি খাবলৈ মন যোৱা নাই চাওঁচোন কি বনাওঁ আপোনালোকক দেখুৱাম বাৰু মই যি বনাওঁ
লেফ্ট ওভার ভাতখিনিরে মই এটু বনালো ইমান যে ভাল হল খাবলে মানে কেতিবা ডিজাস্টারৰ পৰা একদম বহুত ভাল হৈ যায় বুলি কয় যে হিটৱে হলাজি গটিকে আপোনালোকেও ট্রাই কৰিব পাৰে কেতিবা এনেকে বনাবলে মন নগলে মই কেনেকে বনাইছো আপোনালোকক দেখাই দিছো মই এনেকে তিনটা কণি লৈছো তাতে মই অকমান নিমখ দিছো আৰু তাতে মই অকমান অরিগেনো দিছো এটো অপশনাল হয় আপোনালোকৰ তাত থাকিলে দিব পাৰে না থাকিলেও একো নাই তা পিছত অকমান জিৰা গুৰি দিছো দি পেলাই গুটেখিনি মই ভালকে ফেটি লৈছো তা পিছত এটা পিয়াজ হৰ হৰকে কাটি পেলাই তাতে মিক্স কৰি ৰৈ যোৱা ভাতখিনি গুটেখিনি তাতে দি পেলাই ভালকে মিক্স কৰি লৈ অকমান বাটাৰটো ঠিক হবলে মই ইয়াতে হোৱাইট আটা দি দিছো আৰু অকমান গাখীৰ দিছো দি পেলাই ভালকৈ মিক্স কৰি লৈ তাতে চিজ গ্ৰেট কৰি তেনেকৈ মই বনাইছোঁ অমলেট নিচিনাকৈ বনাই চাবচোন বিৰাটেই য়াম্মি হয় আৰু এইটো ব্ৰেকফাষ্টতো খাব পাৰে আমি ডিনাৰতে খাইছোঁ আৰু বহুত হেভিও হয় গতিকে পেটটো ভৰি যায় আৰু হৈ যোৱাৰ পিছত আপোনালোকে তাতে গার্নিশ কৰিবলৈ দিব পাৰে চচ পিয়াজ চিজ বা ধনিয়াও দিব পাৰে মোৰ ওচৰত আজি ধনিয়া নাছিলে ধনিয়া শেষ হ'ল সেইকাৰণে মই পিয়াজ আৰু চচেৰে গার্নিশ কৰিলোঁ আজিৰ ব্লগটো ইমানতে এণ্ড কৰোঁ বুলি ভাবিছোঁ আকৌ এটা নতুন ব্লগত সকলোকে লগ পাম টিল দেন ষ্টে টিউন ষ্টে হেলদি গুড নাইট এভৰিৱান